Hey friends, বহুত দিনৰ মাজত নতুন ভিডিও বনাই আছো আৰু আজি এই ভিডিওটো আপোনালোকক ৰাখ যেতিয়া আৰম্ভ হৈ গৈছে অসমত তো তাক লৈ উলাই আহিছো এই আই পাইছো হে আমি পলাশবাৰী ৰাখ মহোৎসৱ চাবলৈ তো আপোনালোক গোটেই ৰাখখনত কি কি হৈছে সেইটো স্পেচিয়েলি মই দেখাব বিচাৰিছো কাৰণ ৰাখ বুলিবলৈ বহুত মানুহে এইটোৰ কাৰণে ৰখি থাকে বলকচোন গেটৰ পৰা আৰম্ভ কৰি গোটেই ৰাখখনে চাবলৈ